হেল্ল' এভৰিৱান, মই প্ৰাক্ষী মোৰ অন্য এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি বজাৰলৈ যাম, যিহেতু আজি মঙলবাৰ নহয় জানো, আমাৰ সপ্তাহিক যিহেতু বজাৰ বহে মঙলবাৰে। তো তাৰ আগতে মই ভাতৰ লগত খাবলৈনো কি বনাইছোঁ আপোনালোককো দেখুৱাম বুলি ভাবিলোঁ। তেতিয়াহ'লে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়া আজি দাদা মানে ৰাতিপুৱাই বজাৰলৈ গৈ পিনে এয়া গাহৰি মাংস লৈ আহিলে, কিন্তু মানে একো বজাৰ কৰি নানিলে, অকল গাহৰি মাংসখিনিহে আনিলে। তাৰপিছতে মই আকৌ বোলো যাওঁ বজাৰলৈ, তাকে যোৱাৰ আগতে এইফালে পিঁয়াজ, বিলাহী, নহৰু, আদা চব খুন্দি ল'লোঁ, জলকীয়া, আৰু এইফালে কেৰাহী পাতি মাংসখিনি বোলো বনাই পেলাওঁ। আৰু এতিয়া এই পিঁয়াজখিনি মই দি পিনে এতিয়া ধুনীয়াকৈ বনাম, আৰু চাই থাকিব দেই। এয়া আকৌ ঘৰৰে কণ বিলাহী দেই, আমাৰ ঘৰত যিহেতু কণ বিলাহী ঢেৰ গছ আছে, আৰু তাতে মানে নহৰু আৰু জলকীয়া খুন্দাখিনিও মই ঢালি দিলোঁ। তাৰপিছত এইফালে হালধি দিলোঁ, সোৱাদমতে নিমখো দিলোঁ, এয়া দেখিছে। আৰু তাৰপিছত এতিয়া লৰাই থাকিম, আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। কেনেকুৱা পায় কমেণ্ট এটা কৰিবলৈ একদম নাপাহৰিব দেই। আৰু এতিয়া মই অকণমান ৰেড চিলি পাউডাৰো দি দিছোঁ, বজাৰৰ পৰা কিনা দেই, এইবোৰ ঘৰত পিছা নহয়। অকণমান টাইম সিজাৰ পাছতে মই এতিয়া আকৌ ঢাকনখন মানে খুলি ইয়াতে মানে আগতে মান ধনিয়া পাতো দি দিয়া হ'ল দেই, কিন্তু ভিডিঅ'তহে দেখাব পৰা নহ'ল। আৰু এইফালে দেখিছে নহয়, মাংসখিনি দেখিয়ে খাওঁ লাগিছে নহয়নে বাৰু। আৰু চাই থাকক। আৰু মাংসখিনি বনাই হৈ গ'ল, আৰু মায়ে এইফালে ভাত বাঢ়িলে দেখিছিলে। মায়ে মাংস ভাগ কৰি দিছে, মানে ভাত বাঢ়ি দিছে, এইফালে মাংস ভাগ কৰি দিছে, এয়া দেখুৱাই দিছোঁ। এইফালে ধুনীয়াকৈ ভাতটো বাঢ়ি লোৱা হৈ গ'ল। এইফালে পাপাই বনালে চাটনি, এইফালে মায়ে বনালে এইটো কি বুট আৰু ফ্ৰেঞ্চবিন, তাৰপিছত এইফালে হেৰি আছে ওলকবি আছে, তাৰপিছত এইফালে মই বনালোঁ গাহৰি মাংস, মায়ে বনালে দাইল। এতিয়া আৰু ধুনীয়াকৈ ভাতটো খাই লওঁ দেই। মজা হৈছে দেই, খাই লওঁ এতিয়া মই। আৰু এইফালে মাও খাই আছে, আৰু সেইফালে পাপাই খাই আছে। খাই লওঁ আৰু দেই। আৰু এতিয়া ভাত পানী খাই ৰেডি হৈ গ'ল। তাৰপিছতে এতিয়া যাওঁ বজাৰলৈ, আৰু বজাৰত গৈ কি দেখাব পাৰোঁ দেখুৱাম, আৰু কি মানে বজাৰ কৰোঁ। তো তেতিয়াহ'লে যিহেতু মই স্কুটিত চলাই যাম, তো সেইটো কাৰণে মানে ভিডিঅ' কৰিব পৰা নহ'ব। তো চাই থাকিব, আৰু মই দেখুৱাই থাকিম, তালৈ গৈ লগ পাম ডাইৰেক্ট। ফাইনেলি আমি বজাৰ পাই গ'লোহি। আমি এইখিনিতে স্কুটিখন পাৰ্কিং কৰি ল'লোঁ। তাৰপিছতে এইফালে মই আহিছোঁ, নবৌ আহিছে, আৰু আমাৰ বৰমাৰ ভনীয়েকৰ জীয়েকেইজনী বজাৰ পাই গ'লোহি আমি আহিছে। আৰু আমি এতিয়া বজাৰ কৰিবলৈ বুলি গৈ আছোঁ। তাইকো দেখুৱাই দিছোঁ, ৰ'ব। এইজনী তাই দেখিছে। আৰু এতিয়া আমি বজাৰটো কৰি লওঁ তেতিয়াহ'লে। আজি বজাৰলৈ মানে বহুত বেছি দেৰিকৈ গ'লোঁ, সেইটো কাৰণে ইমান মানুহ নাই, ভিৰটো কম বাৰু আজি। আৰু বেপাৰী চাগে কিছুমানবোৰ গ'লগৈ। আমি মানে আজি বহুত দেৰিকৈ গৈছোঁ বজাৰলৈ, সেয়াই। আৰু তেতিয়া দেখাই থাকিম, আৰু চাই থাকিব। আৰু ফুলবোৰ যে বিকি আছে, এয়া বিকিছে গীতাঞ্জলিৰ পৰা। এজনী ছোৱালী মানুহ হৈ দেখিছেনে কিমান কষ্ট কৰি ঘৰ এখন চলাই থাকিবলগীয়া হৈছে। কি অদ্ভুত টেকাৰ, আগফালে গিলাচ নাই। গৰম দিনত বজাৰ কৰিবলৈ অহা মজাই বেলেগ হয় নাই। বোলে আলু, পিঁয়াজ, নহৰু, চাহপাত। বিহু পালেহি যে, সেইটো কাৰণে এইফালে গগনা মই বজাম, ধৰ এইখন বজোৱাই মাতটো নাই। এইফালে বাঁহী, ঢোল, বিস্কুট, ইয়াতে নোপোৱা একো বস্তুৱে নাই, চব পাই যাব আপোনালোকে। এইবোৰ ডলা, খৰাহী চব, আৰু কম দাম, আৰু ইয়াত মানে কম দামত পাই যাব এইখন বজাৰত। এতিয়া আমি গৈছোঁ কছাৰী বজাৰ। কছাৰী বজাৰ এইটো কাৰণে কোৱা হয়, ইয়াতে মানে বড়ো কছাৰীৰ মহিলাসকলে যিটো চব্জি বিকে, সেইটো কাৰণে এখন কছাৰী বজাৰ বুলি কোৱা হয়। কি বস্তু এইটো? বাছ টেঙা লৈ ল'ম, বাছ টেঙা।
এটা লৈ ল'লোঁ চাওক আৰু কি লওঁ চাই লওঁ আহিলা বোলে ৰঙালাও এটা লৈ লোৱা হৈ গ'ল এয়া বজাৰ কৰিছোঁ ধুনীয়া এইটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ কলডিলটো আৰু এতিয়া আমি ঘৰলৈ গুচি আহিলোঁ ঘৰলৈ আহি এয়া তিয়ঁহ খাবলৈ ল'লোঁ তিয়ঁহবোৰৰ ৰূপকেইটা চাওকচোন কেনেকুৱা তিয়ঁহ আৰু এইফালে আমাৰ বৰমা হৈ আছে আৰু এইফালে আমাৰ ছোৱালীজনী আৰু এইফালে তিয়ঁহ কাটি আছে আৰু এইফালে পাপা বহি আছে দেখিছে আৰু এতিয়া খাই লওঁ আৰু তিয়ঁহটো দেই ৰেড চিলি দি লচোন নিমখ দিনটো খাওঁ দেই ৰেড চিলি নে ইয়াকলা খুন্দা জলকীয়া খুন্দা জলকীয়া এইবোৰ ঢেলখা পৰি আছে দেই আহি পাই গ'লোহি আৰু ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰি দিওঁ মই কাৰ লগত আছোঁ দেখিছে নহয় এয়া ককাৰ লগত আছোঁ মই আৰু কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই বাই বাই ককা বাই বাই দি দিয়া বাই বাই